হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজি আপোনালোকক সাধাৰণতে কেইটামান প'ষ্ট আহিছে গ্ৰেড থ্ৰীৰ আৰু এয়া সাধাৰণতে আহিছে আপোনালোকৰ ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যনৰ ফালৰ পৰা ডি এম ইৰ ফালৰ পৰা এই প'ষ্টবিলাক আহিছে আৰু ইয়াত যদি আপোনালোকে এডভাৰটাইজমেণ্টখন চায় তেতিয়াহ'লে ইয়াত দেখিব এক দুই দুহেজাৰ তেইছৰ ডেট দেখিব অৰ্থাৎ যোৱা বছৰ এক তাৰিখেই ফেব্ৰুৱাৰীৰ এক তাৰিখে আচলতে অহাই ন'টিফিকেশ্যন কিন্তু সাধাৰণতে এই যিবিলাক প'ষ্ট আছিলে সেই প'ষ্টৰ যি এপ্লাই সেই এপ্লাইবিলাক এপ্লাই ডেটটো যিহেতু বঢ়াই দিলে আৰু এতিয়া আপোনালোকে এইটো এপ্লাই কৰিব পাৰিব একত্ৰিছ আঠ দুহেজাৰ চৌবিছলৈকে বঢ়াই দিছে আৰু আপোনালোকে এপ্লাই কৰিব পাৰে চ' আপোনালোকৰ বহুতকেইটা প'ষ্ট সাধাৰণতে ইয়াত আহিছিল আৰু সেই প'ষ্টকেইটাৰ ভিতৰত কি কি এলিজিবিলিটি দৰকাৰ হৈছিল তাক আপোনালোকক উল্লেখ কৰি দিছোঁ মই ষ্টাফ নাৰ্ছ আছিল বি এছ চি নাৰ্ছিং দৰকাৰ হৈছিল জি এন এম ক'ৰ্ছ পাছ ফ্ৰম এনি নাৰ্ছিং স্কুল জি এন এম পঢ়া হ'ব লাগিব এনেকৈ বুলি আপোনালোকক গোটেই ডিটেইলছটো দিয়া হৈছে ড্ৰেছাৰৰ প'ষ্টটো আছিল য'ত এছ এছ এল চি ছায়েঞ্চত পাছ হ'ব লাগিব ফিজিচিয়ান এচিষ্টেণ্ট হিচাপে লেবৰেটৰী টেকনিছিয়ান য'ত এছ এছ এল চি পাছ হ'ব লাগিব অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব তাৰপাছত অকুপেচনেল থেৰাপিষ্ট ডিগ্ৰী ডিপ্ল'মা চাইক'থেৰাপী ফ্ৰম গভ ৰকনা ইনষ্টিটিউট আৰু ইয়াত চেলাৰীবিলাকো ছাইডত দিয়া আছিলে চ' বহুতকেইটা প'ষ্ট সাধাৰণতে আপোনালোকৰ ইয়াত আছিল মই আপোনালোকক ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে চাই ল'ব ক'ত ক'ত কিমান প'ষ্ট আছিল ইয়াত টেকনিছিয়ান নন টেকনিছিয়ান গোটেইখিনিৰ কাৰণেই প'ষ্ট আছিল আৰু সাধাৰণতে সেই প'ষ্টবিলাকৰ যি ফিল আপ সেই প'ষ্টবিলাকৰ ফিল আপৰ কাৰণে যিটো এডভাৰটাইজমেণ্ট সেই সময়ত দিছিল এতিয়া সেই এডভাৰটাইজমেণ্টখনতে বঢ়াই দিলে ডেটবিলাক এতিয়া আপোনালোকে এপ্লাই কৰিব কেনেকৈ তাক মই দেখুৱাই দিম আপোনালোকক গোটেই প্ৰচেছটো কেনেকুৱা হ'ব পাৰে চ' আপোনালোকে চাই লওক ভিডিঅ'টো শেষলৈকে আৰু আপোনালোক যদিহে মোৰ চেনেলটোত নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা যিটো বেলাইকন সেইটো প্ৰেছ কৰে আৰু যিমান পাৰে সিমান শ্বেয়াৰ কৰোঁ যাতে যিসকলে ডি এম ই এপ্লাই কৰিম বুলি ভাবিছে তেওঁলোকে এপ্লাই কৰিব পাৰে ছ' এইখন হৈছে অফিচিয়েল ফৰ্ম ফিল আপৰ যিটো পেজ সেইটো আৰু ইয়াত আপোনালোকে দেখিছে গভমেণ্ট অফ আছাম কম্বাইণ্ড এপ্লিকেশ্যন ফৰ্ম ফৰ ফিলিং আপ পোষ্ট আণ্ডাৰ ডিৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম আৰু ইয়াত যদি আপোনালোকে ডেটটো চাই সাত দুই দুহেজাৰ তেইছৰ পৰা চৌবিছ দুই দুহেজাৰ তেইছলৈকে দিয়া আছিলে সাধাৰণতে কিন্তু আপোনালোকে এইটো এপ্লাই কৰিব পাৰে যদি আপোনালোকে ইচ্ছা কৰে নিশ্চয় আপোনালোকে এপ্লাই কৰিব পাৰে চ' আপোনালোকে এইটো কৰিব পাৰে এপ্লিকেঞ্চটো ভেলিড ইমেইল আইডি তাৰপিছত আপোনালোকৰ এটা এপ্লিকেশ্যন সাধাৰণতে থাকিব দৰকাৰ হ'ব কিমান কে বি ফটো লাগিব গোটেইখিনি ডিটেইলছ আপোনালোকে চাই ল'ব ইয়াত সেইখিনি আপোনালোকৰ যিখিনি আপডেট গোটেইখিনি বস্তু চাই ল'ব পাৰে ইয়াৰ পিছত আপোনালোকে ইয়াত নেক্সট যিটো বাটন আছে তাত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত সাধাৰণতে আপোনালোকৰ ইয়াত প্ৰথমতে দেখাইছে ফুল নেম অফ দ্য কেণ্ডিডেট ইয়াত আপোনালোকৰ নামটো দিব ফাদাৰ্ছ নেম ভৰাব মাডাৰ্ছ নেম ভৰাব কেণ্ডিডেট স্পাউচ নেম দিব আপোনালোকে ডেট অফ বাৰ্থটো দিব সাধাৰণতে চাৰ্টিফিকেট মতে দিব জেণ্ডাৰটো ফিল আপ কৰিব তাৰপিছত এড্ৰেছটো ফিল আপ কৰিব যিটো এড্ৰেছত আপোনালোকে থাকে চিটি ডিষ্ট্ৰিক্ট আৰু ষ্টেট এইখিনি দিব পিনক'ড কি হয় সেইটো দি দিব আৰু যদি ওপৰৰ এড্ৰেছখিনিৰ লগত যদি ছেইম টু ছেইম হয় তেতিয়াহ'লে ছেইম এজ এব'ভ বুলি যিটো পাৰ্ট দেখিছে আপোনালোকে ইয়াত আপোনালোকে ক্লিক কৰি দিব পাৰিব তাৰপিছত সাধাৰণতে এইখিনি অট'মেটিকেলি ফিল আপ হৈ যাব নেচনেলটো আপোনালোকে ইণ্ডিয়ান থাকিবই আৰু ফিজিকেল যদি আইডেণ্টিফিকেশ্যন কিবা মাৰ্কচ আছে তেতিয়াহ'লে শৰীৰত যদি কিবা চিন আছে তেতিয়াহ'লে সেয়া আপোনালোকে ৰাখিব পাৰে যেনে তিল বা তেনেকুৱা ধৰণৰ যদি আছে তেতিয়াহ'লে আপোনালোকে সেইটো দিব পাৰে তাৰপিছত ৰিজাৰ্ভেশ্যন হিচাপে আপোনালোকে দিব পাৰে কি কাষ্টৰ হয় আপোনালোকে সেইটো ফিল আপ কৰিব ইয়াত জেনেৰেল এছ চি এছ টি প্লেইন এছ টি হিলছ অ' বি চি এম অ' বি চি এইবিলাক আৰু আপোনালোকে যদি ফিজিকেলি হেণ্ডিকেপ হয় তেতিয়াহ'লে আপোনালোকে য়েছ বা ন'ত আপোনালোকে টাইপ কৰি দিব তাৰপিছত কৈছে ৱেডাৰ কেণ্ডিজ পাৰ্মানেণ্ট ৰেচিডেফ আছাম আপোনালোকে অসমৰ ৰেচিডেণ্ট হয়নে নহয় সেইটো আপোনালোকে দিব তাৰপিছত গ্ৰেড থ্ৰী প'ষ্টৰ কাৰণে আপোনালোকে যিটো এপ্লাই কৰিছে দুই ইউ এপ্লাই দুই ওৱান টু এপ্লাই ফৰ টেকনিকেল প'ষ্ট য়েছ ন' আপোনালোকে সেইটো দি দিব তাৰপৰা এমপ্লয়মেণ্ট এক্সেঞ্জৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে সেইটো আপোনালোকে ফিল আপ কৰিব আৰু সাধাৰণতে ইয়াত দিয়াৰ পিছত এডুকেশ্যনেল যি কোৱালিফিকেশ্যন আছে সেইখিনি আপোনালোকে গোটেই ডিটেইলছত আপোনালোকে দিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যনটো আপোনালোকে দি দিব লাগিব তাৰপিছত আপোনালোকৰ আপলোড ফটোগ্ৰাফ আৰু চিগনেচাৰ এইখিনি ফটো আৰু চিগনেচাৰটো দিব আৰু লগ ইন ডিটেইলছ হিচাপে পাছৱৰ্ডটো আপোনালোকে দিব এবাৰ আকৌ এবাৰ পাছৱৰ্ডটো যিটো পাছৱৰ্ড আপোনালোকে এবাৰ দিব সেইটোকে দুইবাৰ দু নম্বৰবাৰ আপোনালোকে টাইপ কৰিব তাৰপৰা ইয়াত যিটো ডিক্লেৰেশ্যন আছে সেইখিনি আপোনালোকে ক্লিক কৰিব দুয়োটাতে চেক কৰিব আৰু ফাইনেল ছাবমিট আপোনালোকে কৰি দিব আপোনালোকৰ ফৰ্ম ফিল আপ সম্পূৰ্ণ হৈ যাব চ' এইখিনি আছিল আপোনালোকৰ কাৰণে আজি আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যিটো বেলাইকণ সেইটো প্ৰেছ কৰিব আজিলি মানেই ধন্যবাদ